সকলোকে নমস্কাৰ জনাইছোঁ। যোৱা 29 মে' তাৰিখে দুবছীয়া DL পাঠ্যক্ৰম 2022-24 বৰ্ষৰ বাবে নামভৰ্তিৰ প্ৰৱেশ পৰীক্ষা প্ৰি এণ্ট্ৰি টেষ্ট পেড অনুষ্ঠিত হৈছিল আৰু তাৰ ৰিজাল্ট এতিয়াও ঘোষণা হোৱা নাই। আজি প্ৰায় 2 মাহ হ'ল আৰু SCERTৰ ফালৰ পৰা জনোৱা মতে আজি এটি অতি সুখৰ দিন কি আজি দিনৰ 2 বজাৰ লগে লগে সেই যোৱা 29 মে' তাৰিখে অনুষ্ঠিত হোৱা পেটৰ ৰিজাল্ট ঘোষণা হ'ব। সেয়েহে আমি সকলো সেই ফলাফলক লৈ আশাবাদী, আপোনালোকক জনাবলৈ পাই সুখী যে আজি দিনৰ 2 বজাত তাৰ ফলাফল ঘোষণা হ'ব। আৰু আপোনালোকে অফিচিয়েল পেজ SCERT পেড SCERT পেড.ইনত গৈও আপোনালোকে চাব পাৰে, তাত ধুনীয়াকৈ নোটিচটো দিয়ে আছে। SCERT পেড.ইন আপোনালোকে চাৰ্চ কৰিব আৰু দেখা পাব ইয়াত নোটিচত আহি আছে কি ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক অফ প্ৰি এণ্ট্ৰি টেষ্ট 2022 এলং উইথ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 1 উইল বি ডিক্লেয়াৰ অন 2 PM অনৱাৰ্ডছ। আজিয়ে আপোনালোকৰ ৰিজাল্টটো দিব আৰু ৰাউণ্ড 1ত আপোনালোকৰ কোনখন ইনষ্টিটিউটত এডমিশ্যন ল'ব পাৰিব ৰাউণ্ড 1ৰ ৰিজাল্টটো আজিয়ে ডিক্লেয়াৰ কৰিব। আৰু আপোনালোকে স্ক্ৰল কৰি গ'লে তলফালে আপোনালোকে চাই যাই থাকিব পাৰিব ইয়াতে কি দিয়ে আছে। এইটো নিউ নটিচ আহিছে, ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইথ স্ক'ৰ এণ্ড ৰেংক 27 জুলাই 2022 অৰ্থাৎ আজি ঘোষণা হ'ব। আৰু তাৰ ঠিক তলৰ ফালে গ'লাৰ বাবে এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড 1 আজি এলটমেণ্ট লিষ্টখনো আজি আপোনালোকে পাই যাব। আৰু তাৰপিছত পাব 9 নম্বৰ যিটো আছে ফিজিকেলি এডমিশ্যন উইথ ডকুমেণ্ট ভেৰিফিকেশ্যন ইন দ্য ৰেচপেক্টিভ এলটমেণ্ট ইনষ্টিটিউট ফ্ৰম 28 জুলাই টু 30 জুলাই অৰ্থাৎ অহাকালিৰ পৰাই আপোনালোকৰ এডমিশ্যন প্ৰচেছ আৰম্ভ হৈ যাব। গতিকে অতি ভাল খবৰ, অতি খৰতকীয়া প্ৰচেছেৰে আপোনালোকৰ এডমিশ্যন হ'ব। গতিকে আপোনালোকে SCERT পেড.ইনত গৈ আপোনালোকে চাব পাৰিব। আৰু ইয়াৰ তলফালে আছে এডমিশ্যন প্ৰচেছ কেনেধৰণৰ হ'ব, এডমিশ্যনত কি কি নিব লাগিব, এই ইত্যাদিবিলাক তলফালে আছে। মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এইখিনিয়ে তথ্য দিলোঁ আৰু আগন্তুক ভিডিঅ'ৰ জৰিয়তে মই নেক্সট ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ এডমিশ্যন প্ৰচেছ কেনেধৰণে হ'ব বা 2 বজাৰ ঠিক পিছত মই ভিডিঅ' আপলোড কৰিম। ডেছক্ৰিপশ্যনত সকলোবিলাক দৃষ্টি কৰি ৰিজাল্টৰ লিংকবিলাক মই তাত দিবলৈ চেষ্টা কৰিম, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকে 2 বজাৰ পিছত ৰিজাল্টসমূহ চেক কৰিব পাৰিব। ধন্যবাদ।